পোশাক তেওঁলোকৰ খাকী তেওঁলোকেও সাধাৰণ আৰক্ষীৰ দৰে নিজৰ দায়িত্ব আৰু কৰ্তব্য নিষ্ঠা সহকাৰে পালন কৰে কিন্তু তাৰ পাছতো বিভিন্ন সময়ত এইসকল গৃহৰক্ষী জোৱান তেওঁলোক উপেক্ষিত হৈ আহিব লগা হৈছিল কিন্তু শেহতীয়াভাৱে উচ্চ ন্যায়ালয়ৰ এটা নিৰ্দেশনা আৰু এই নিৰ্দেশনাৰ পাছতে বহু হাজাৰ গৃহৰক্ষী জোৱানৰ মুখত এতিয়া হাঁহি বিৰিঙিছে 23,000 টকাকৈ দৰমহা লাভ কৰিব গৃহৰক্ষী জোৱানসকলে ত্ৰিশ দিনৰ ভিতৰতে ৰাইটনৰ কাৰ্যকৰী কৰাৰ নিৰ্দেশ প্ৰদান দীঘলীয়া সংগ্ৰাম বহুদিনীয়া অপেক্ষা আৰু অযুত আশা আৰু অৱশেষত কিছু সকাহ 24,000 গৃহৰক্ষী জোৱানৰ মুখত এমুকুৰা প্ৰাপ্তিৰ হাঁহি 30 টকা হ'ব বুলি শুনিছোঁ ভাল লাগিছে হাইকোৰ্টে অৰ্ডাৰ দিছে ভাল শুনিছে ভাল লাগিছে গৃহৰক্ষী জোৱানসকলৰ মুখত দেখা পোৱা এই হাঁহিৰ কাৰণ হ'ল শেহতীয়াভাৱে গুৱাহাটী উচ্চ ন্যায়ালয়ে প্ৰদান কৰা এক ৰায়দান যি ৰায়দানে ৰাজ্যৰ 24,000 গৃহৰক্ষী জোৱানৰ বাবে কঢ়িয়াই আনিছে আশাৰ বতৰা জনহিত জনসেৱাৰ্থে মূল মন্ত্ৰক সাৰগত কৰি দিনে নিশাই সাধাৰণ আৰক্ষীসকলৰ দৰে নিষ্ঠা সহকাৰে নিজৰ দায়িত্ব আৰু কৰ্তব্য পালন কৰি অহা এইসকল গৃহৰক্ষী জোৱানে বহুকেইটা দাবীৰে বিভিন্ন সময়ত কৰি আহিছে প্ৰতিবাদ বহু কষ্টৰে বহু বছৰ এইসকল প্ৰশিক্ষণপ্ৰাপ্ত জোৱানে মাত্ৰ 9,300 টকাৰ দৰমহাত সেৱা আগবঢ়াই আহিছিল ন্যায্য প্ৰাপ্তিৰ বাবে তেওঁলোকে সহায় লৈছিল মহামান্য আদালতৰ আৰু তাৰ পাছতেই ন্যায়ালয়ে দিলে এটা ভাল খবৰ উচিত প্ৰাপ্যৰ পৰা বঞ্চিত হৈ অহা এইসকল গৃহৰক্ষী জোৱানৰ ভাট্টা 9,300 টকাৰ পৰিৱৰ্তে 23,300 টকালৈ বৃদ্ধি কৰাৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে অসম চৰকাৰক 30 দিনৰ ভিতৰতে এই ৰায়দানৰ কাৰ্যকৰী কৰাৰো নিৰ্দেশ দিছে উচ্চ ন্যায়ালয়ে আইনৰ হৈ আমি গৃহৰক্ষী জোৱানৰ হৈ কেছ কৰিছিলোঁ হাইকোৰ্ট কৰিছিলোঁ আৰু হাইকোৰ্টত যোৱাকালি শুনানি আছিল আৰু যোৱাকালি শুনানিত সুপ্ৰিম কোৰ্টৰ ৰায় মতে অসম চৰকাৰক 3 মাহৰ ভিতৰত গৃহৰক্ষীজনৰ দৰমহা 23,000ৰ ওপৰত বৃদ্ধি কৰিবলৈ ৰায়দান কৰা হৈছে আৰু এই খবৰৰ পিছতেই এতিয়া মুখত হাঁহি বিৰিঙিছে গৃহৰক্ষী জোৱানসকলৰ ভাল হ'লে আৰু অভিজিতি ল'বৰ ট্ৰাফিক বাদ দিয়া বাৰু বহুত বছৰ কলো আজি মোটামুটি 45,000 কলোঁ এতিয়া আশাটো এতিয়া মানে ল'ৰা ছোৱালী এতিয়া সৰু আছে পঢ়ি আছে নহয় পঢ়ি থকাৰ কাৰণে অলপ বৰ কষ্ট হৈছে কষ্ট হয় বহুত কষ্ট হয় কেনেকৈ পৰিয়ালটো চলাই পৰিয়ালটো 9,000 নচলেই হিচাপত 9,000 টকা নচলে পূৰা নচলে 9,000 টকাত কেনেকৈ চলিব ন ভাল হয় সোনকালে ভাল হয় 23,000টো পালি ভাল লাগে দেচোন বাৰু আৰু পূৰাখিনি ভাল লাগে এইখিনিতে আৰু চলি আছোঁ উল্লেখ্য যে ন্যায্য প্ৰাপ্তিৰ বাবে সংগ্ৰাম কৰি হতাশাগ্ৰস্ততাত ভুগি ইতিমধ্যেই প্ৰায় 2,000 গৃহৰক্ষী জোৱানে অব্যাহতি লৈছে কৰ্মৰ পৰা চিপাহী যিমান সময় ডিউটি কৰে মই সিমান সময় ডিউটি কৰোঁ ডিউটি মানে কি কম বেছ নাই আৰু সিমান সময় আমি ডিউটি কৰোঁ নাই ডিউটি নাই ডিউটিও কৰোঁ সমান সময় নাই আৰু তাই মোৰ মানে হেৰি নাই 9,000 টকা বস্তুটো মিলাব নোৱাৰি না 9,000 টকা কিবা বজাৰ কৰিলে কিবা কৰিলে মানে পইচা মানে নাটায় আৰু মানে ক'ৰবাৰ ধাৰ ল'ব লগা হৈ যায় কিবা ল'ব হৈ যায় মানে টেনশ্যন থকা থাকিলেও মানে উপায় নাই কি ধৰ টেনশ্যন আমি যেখান যেখান চলিব লাগিব এতিয়া যিহেতুকে চৰকাৰে বঢ়াই দিম বুলি কৈছে দৰমহাটো দিলেতো আৰু ভালে আৰু ঘৰখন আৰামত চলে কেমেৰা পাৰ্চন হৰিবৰৰ সৈতে বিজয় কলিতাৰ ৰিপৰ্ট ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত